Hello everyone, I am Nishan Nirlav Kaishyav and I welcome you to another current affairs analysis video from CSAP IS Academy. আজি 7th October hoy and আজি আমি cover কৰিম আজি current affairs খিনি। তো প্ৰথম let's look at আপোনালোকে প্ৰথম এটা কথা কৈ দিও আমাৰ যোনবিলাক current affairs or PDF হয় তাৰ যোনবিলাক লিংক হয় বিলাক দি দিয়া আছে আমাৰ descriptionত। You can join our WhatsApp group তাতে আমি regularly polls দিও বেলেগ polls আহে prelims or question আহে facts আহে MCQs আহে তো সেইবিলাক আপোনালোকে পাই থাকিব please join our WhatsApp group link to দিয়া আছে in the description। তাৰ লগতে আৰু এটা বস্তু কৈ দিও আমাৰ যোনটো ব্ৰহ্মাস্ত্ৰ ব্যাচ হয় সেই ব্যাচটোৰ এডমিশন চলি আছে এতিয়া অলৰেডি আপোনালোকে জানে মই বহুতবাৰ কৈছো আমাৰ আগৰ ভিডিঅ'জ বিলাকত কি এটা আপোনালোকে এটা পাৰ্সোনালাইজড মেন্টৰশিপ পায় এটা পাৰ্সোনালাইজড এক্সেল শীট পায় যেটা আপোনালোকে ডেইলি সেই এক্সেল শীটখন চাই পেলাই ফলো কৰিব পাৰে মানে আপোনালোকে যেতিয়া পঢ়া টেবুলত বহিব আপোনালোকে এক্স্যাক্টলি জানিব কি পঢ়িব লাগে তো that is very important in the sense কি আপোনালোকে নিজে প্ল্যান এটা বনাব দৰকাৰ এটা বহুত মানে জানে কি আমি প্ল্যান বনাব নাজানো ৰুটিন বনাব নাজানো তো আমি অলৰেডি সেইবিলাক বনাই পেলাই আপোনালোকক দিম আমাৰ পাৰ্সোনালাইজড মেন্টৰ থাকিব যোনে আপোনালোকৰ এভৰি উইক কানেক্ট কৰিব টু টেল ইউ কি চেঞ্জেছ আপোনালোকে নিজৰ ৰুটিনত আনিব লাগে তো দিস ইজ দ্য ব্ৰহ্মাস্ত্ৰ ব্যাচ ইউ কেন কন্টাক্ট ইন দ্য নাম্বাৰছ গিভেন বিলো ঠিক আছে তলত যোনবিলাক নাম্বাৰছ আছে আপোনালোকে চাই ল'ব পাৰে ওকে নাও মুভিং অন এতিয়া আজিৰ যোনটা আমাৰ টপিক এবাৰ টপিক গিটা প্ৰথম চাও আজি যদি আপোনালোকে চাই ন বেছিভাগ ইন্টাৰনেশ্যনেল ৰিলেশনছৰ টপিক আছে প্ৰথম ইমপ্লিকেশন অফ দ্য ইজৰাইল ইৰাণ কনফ্লিক্ট অন ইণ্ডিয়া ইজৰাইল ইৰাণৰ মাজত যোনটো টাছল চলি আছে ন এই টাছলটোৰ কি ইম্প্যাক্ট পৰিব ইণ্ডিয়াত সেইটো বস্তু আমি চাম প্ৰথম বস্তু সেকেন্ড ইণ্ডিয়া ফ্ৰান্স ষ্ট্ৰেটেজিক ডায়লগ ফ্ৰান্স আৰু ইণ্ডিয়া ৰিসেন্টলি আমি দেখা পাইছো কি হিয়তৰ যোনটো বাইলেটাৰেল ট্ৰেড হয় বাইলেটাৰেল ৰিলেশনছ হয় এটা বহুত লেভেলছত ইমপ্ৰুভ হৈছে কি কাৰণে ইমপ্ৰুভ হৈছে তাৰ কি ইমপ্লিকেশনছ আছে উই উইল কভাৰ দিস পাৰ্ট দেন উই উইল টক এবাউট ভাৰত জেন ইট ইজ এ AI ইনিশিয়েটিভ AI লাৰ্জ ল্যাঙ্গুৱেজ মডেল এটা বনাইছে কমপ্লিটলি ফান্ডেড বাই দ্য গভৰ্নমেণ্ট ঠিক আছে ভাৰত জেন বুলি কোৱা হয় ভাৰত জেন AI ঠিক আছে তাৰ লগতে নমস্তে স্কিমটো কথা পঢ়িম আমি এণ্ড দেন উই উইল টকিং এবাউট ইজৰাইলছ বেন অন দ্য UN চিফ আপোনালোকে যদি চাই ইজৰাইলৰ ওপৰতে বহুত বস্তু আছে কাৰণটো কি বিকজ ৰিসেন্টলি কিছুমান সপ্তাহৰ পৰা ইজৰাইল ইৰাণৰ যোনটো কনফ্লিক্ট হয় এটা বহুত আগুৱাই গৈ আছে এস্কেলেশনছ বাঢ়ি গৈ আছে এণ্ড দিস ইজ পুটিং দ্য ৱৰ্ল্ড এট আ ৰিস্ক অফ আ ৱৰ্ল্ড ৱাৰ 3 ঠিক আছে মই অলৰেডি আজি এটা ভিডিঅ' ৰিলিজ হ'ব আপোনালোকৰ ইজৰাইলে যোনটো পেজাৰ এটাক কৰিছে ৰিসেন্টলি লেবানন আৰু ইৰাণৰ ওপৰত তাৰ ওপৰত এটা ভিডিঅ' ৰিলিজ হৈছে আমাৰ জিঅ' পালছত ঠিক আছে প্লিজ গো এণ্ড ৱাচ দ্যাট ভিডিঅ' টু নো মোৰ এবাউট দ্য is that attack of Israel it's a new age of attack নতুন kind of attack কিন্তু আগতে দেখা নাই নন কনভেনশনাল ওয়ারফেয়ার বুলি কোৱা যায় এটো ঠিক আছে তো তাৰ ওপৰত মই আৰু এটা ভিডিঅ' যদি আপোনালোক লাগে প্লিজ কমেন্ট ডাউন এটো ভিডিঅ'টো আপোনালোকে কমেন্ট কৰিব পাৰে এটা মিডল ইষ্টত যোনটো এটা পলিটিক্স চলি আছে হাউ ইট কেন লিড মানে ইজৰাইল আৰু ইৰাণৰ ৱাৰটো কেনেকে এখন ৱৰ্ল্ড ৱাৰৰ ফালে গৈ আছে হেতু যদি আপোনালোকক এটা ভিডিঅ' লাগে আই উইল ব্ৰিং ইন দ্যাট ভিডিঅ' ওকে নাও লেটস সি প্ৰথম ইমপ্লিকেশনছ অফ দ্য ইজৰাইল ইৰাণ কনফ্লিক্ট অফ ইণ্ডিয়া এতিয়া ইজৰাইল আৰু ইৰাণে যেতিয়া কাজিয়া কৰে ইণ্ডিয়াৰ লগত কি ৰিলেশ্যনছ আছে ইণ্ডিয়াৰ লগত কিবা হ'ব নেকি ইণ্ডিয়াৰ কিবা ইম্পেক্ট হ'ব নেকি হ'ব তাৰ মেইন কাৰণটো কি হয় মেইন কাৰণটো হ'ল অইল প্ৰাইচেছ ঠিক আছে এতিয়া যদি আমি চাওঁ ইজৰাইল আৰু ইৰাণ দুখন কাণ্ট্ৰি মিডল ইষ্টৰ বহুত ইম্পৰ্টেণ্ট কাণ্ট্ৰি হয় ঠিক আছে এতিয়া ইজৰাইল ইজ বেকড বাই দি US এণ্ড ইৰাণ ইজ বেকড বাই ৰাছিয়া এণ্ড চাইনাত অলপমান পিছত থাকে বাট ৰাছিয়া চবতছে আগত থাকে ঠিক আছে এতিয়া কথাটো কি হয় ইৰাণো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ইজৰাইলো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় কাৰণটো কি ইজৰাইলৰ পৰা আমি পাওঁ টেকন'লজি ঠিক আছে ইজৰাইলৰ পৰা আমি কি পাওঁ টেকন'লজি পাওঁ সিহঁতৰ পৰা আমি বহুত বস্তু ইম্পৰ্ট কৰিছোঁ যেনেকৈ এগ্ৰিকালচাৰ ছেক্টৰত আমি বহুত ৱাটাৰ হাৰ্ভেষ্টিঙৰ টেকন'লজিজ ইজৰাইলৰ পৰা ইম্পৰ্ট কৰিছোঁ ৰিচেণ্টলি লক্ষদ্বীপৰ ৱাটাৰ ডিচেলিনাইজেশ্যন প্লাণ্টৰ কাৰণে ইজৰাইলে বহুতখিনি ইনভেষ্টমেণ্ট ইণ্ডিয়াত কৰিছে ইণ্ডিয়াৰ ড্ৰোন ৱাৰফেয়াৰ ড্ৰোনছৰ বনোৱাত ইজৰাইলে আমাক বহুত টেকন'লজি দিছে ইণ্ডিয়াৰ যোনটো ছাৰ্ভেলেঞ্চ ডিভাইচেছ সেইবিলাকত ইজৰাইলে আমাক বহুতখিনি টেকন'লজি দিছে তো ইজৰাইল ইজ ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম আ টেকন'লজিকেল ষ্টেণ্ড পইণ্ট ঠিক আছে কাৰণ সিহঁতৰ টেকন'লজি বহুত এডভান্সড হয় সিহঁতে বহুত মাথা থকা মানুহ হয় সেইটো বহুত টেকন'লজিকেলি এডভান্স হয় সৰু কাণ্ট্ৰি কিন্তু বহুত এডভান্স ঠিক আছে ইৰাণ কেনেকৈ ইম্পৰ্টেণ্ট আমাৰ কাৰণে ইৰাণ আমাৰ কাৰণে এইটো কাৰণে ইম্পৰ্টেণ্ট বিকজ প্ৰথম কথা যদি আমি চেণ্ট্ৰেল এছিয়াত যাব লাগে এতিয়া আপোনালোকে জানে কি পাকিস্তানেতো আমাক ডাইৰেক্ট এক্সেছ নিদিয়ে এতিয়া আমাৰ যোনটো POK সেইটো অলৰেডি কব্জা কৰি থৈছে POK পাকিস্তান অকুপাইড কাশ্মীৰ অলৰেডি পাকিস্তানে কব্জা কৰি থৈছে তো পাকিস্তানে আমাক চেণ্ট্ৰেল এছিয়ালৈ ডাইৰেক্ট এক্সেছ নিদিয়ে তো আমি ইৰাণৰ চাবাহাৰ বুলি এটা পৰ্ট আছে সেই পৰ্টটোৰ থ্ৰুদি আমি সোমাই যাওঁ বুজি পাই আছে সেই পৰ্ট থ্ৰুদি আমি সোমাই যাওঁ এণ্ড ইৰাণে আমাক চেণ্ট্ৰেল এছিয়াৰ এটা এক্সেছ দি আছে উইচ ইজ ভেৰি ইম্পৰ্টেণ্ট ছেকেণ্ড ইম্পৰ্টেঞ্চ ইজ ৰিলেটেড টু অইল প্ৰাইচেছ যদি ইৰাণ আৰু ইজৰাইলৰ মাজত কাজিয়া হয় অইল প্ৰাইচ দুনিয়াত বাঢ়িব এণ্ড ইটছ অলৰেডি ষ্টাৰ্টিং টু ৰাইজ ঠিক আছে অইল প্ৰাইচেছ আকৌ দুনিয়াত বাঢ়িব ধৰিছে ঠিক আছে ইণ্ডিয়াই বহুত লেভেলছত কণ্ট্ৰল কৰি থৈছে কিন্তু অইল প্ৰাইচেছ বহুত লেভেলছত বাঢ়ি গৈ আছে তো সেইটো এটা বহুত ডাঙৰ কথা এতিয়া আমাৰ যদি অইল প্ৰাইচ বাঢ়ে আপোনালোকে জানে আমাৰ মানুহখিনিৰ ওপৰত কি হ'ব তো মুভিং অন আপোনালোকে চাব পাৰে ইৰাণ হেজ লঞ্চ সিগনিফিকেণ্ট এটেক্স অন ইজৰাইল আমি অলৰেডি কথা পাতিলোঁ এইখিনি ঠিক আছে দিছ হেজ ক্ৰিয়েটেড এডিশ্যনেল ৰিস্ক অফ পাইৰেচি এণ্ড হোষ্টেজ টেকিং ইন দ্য গাল্ফ ৰিজন এতিয়া কি হৈ আছে ইয়াৰ এটা এডেড এফেক্ট হৈ আছে কি যিমান এই যোনটো গাল্ফ এৰিয়া হয় ন যোনটো ৰেড চিৰ পৰা ওলাই পেলাই যোনটো গাল্ফ আছে গাল্ফ এৰিয়া হয় ৰেড চি ওচৰৰ পাজৰ এৰিয়া সেইটো দি দুনিয়াৰ বহুত শ্বিপিং লেন্স পাৰ হয়
ঠিক আছে আপোনালোকে জানে চাগে ইজিপ্তৰ ওচৰত এটা কেনাল আছে যোনক সুৱেজ কেনাল বুলি কোৱা যায় ঠিক আছে তাৰ পৰা দুনিয়াৰ বহুতখিনি লেভেলছ অফ ট্ৰেড হয় ঠিক আছে কিন্তু তাতে কি হৈছে যোনবিলাক আফ্ৰিকান কাণ্ট্ৰিজ আছে আফ্ৰিকান কাণ্ট্ৰিজ যেনেকৈ সোমালিয়া ইজ নোন ফৰ পাইৰেটছ ঠিক আছে তাৰ ওপৰত য়েমেনত এটা গ্ৰুপ আছে যোনক আমি হুটি ৰিবেলছ বুলি কওঁ মই আমাৰ জিঅ' পালছৰ ভিডিঅ'টো ডিছকাছ কৰিছোঁ এইটো কথা হুটি ৰিবেলছবিলাকে এতিয়া কি কৰিছে চবে ইৰাণক এটাক কৰিব মানে ইজৰাইলক টাৰ্গেট কৰিব ধৰিছে টাৰ্গেট কিয় কৰিব ধৰিছে তাৰ পিছনে গোটেই এটা জিঅ' পলিটিকেল কাৰণ আছে সেইটো আমি কভাৰ কৰিম ইন দ্য জিঅ' পালছ ভিডিঅ' ঠিক আছে ইয়াতে আপোনালোকে চিম্পলকৈ বুজক এতিয়া ইণ্ডিয়াৰ যদি কিবা এখন শ্বিপ যদি আহি আছে সেইটো ছাইডৰ পৰা এই যোনবিলাক পাইৰেটছ হয় এইবিলাকে আহি পেলাই এই শ্বিপখন কেপচাৰ কৰি ল'ব পাৰে সেইখন ইজৰাইলৰ শ্বিপ ভাবি পেলাই বুজি পালে তো লোকচানটো কাৰ হ'ব লোকচানটো আমাৰে হ'ব হয়নে নহয় তো দিছ ইজ আনাদাৰ প্ৰব্লেম দেট ইজ এৰাইজিং ঠিক আছে আপোনালোকে চাব পাৰে ডিষ্ট্ৰাপশ্যন অফ ট্ৰেড ৰুটছ প্ৰথম কথা ইকনমিক ইম্পেক্ট অফ এক্সপৰ্টছ ঠিক আছে বেচিকেলি ইণ্ডিয়ান এক্সপৰ্টছ কমিব পাৰে ঠিক আছে পেট্ৰলিয়ামৰ দাম বাঢ়িব পাৰে ৰাইজিং শ্বিপিং কষ্ট বাঢ়ি যাব বিকজ ইটছ এ ভেৰি ইম্পৰ্টেণ্ট শ্বিপিং লেন ঠিক আছে তাৰ লগতে যোনটো ইণ্ডিয়া মিডল ইষ্ট ইকনমিক কৰিডৰ ৰিচেণ্টলি আমাৰ যোনটো দিল্লী ডিক্লেৰেশ্যন হৈছিলে ঠিক আছে G20 মিটিং হৈছিলে তাতে আমি কি কথা পাতিছিলোঁ আমি কথা পাতিছিলোঁ এবাউট দ্য ইণ্ডিয়া মিডল ইষ্ট ইকনমিক কৰিডৰ কি আমি এটা এনেকুৱা এটা ইকনমিক কৰিডৰ বনাম এতিয়া এইটো যেতিয়াই হ'ল ইট ইজ ভেৰি কোইনচিডেঞ্চেল আপোনালোকে চাওক এইবিলাক বস্তু জিঅ' পলিটিক্সত কোইনচিডেঞ্চ নহয় কিন্তু ঠিক আছে আপোনালোকে লাগিব পাৰে এইটো কোইনচিডেঞ্চ হয় দিছ ইজ নট এ কোইনচিডেঞ্চ কি যেতিয়া আমি আইমেকৰ কথা পাতিলোঁ আইমেক কৰিডৰ বুলি কোৱা যায় ইণ্ডিয়া মিডল ইষ্ট ইকনমিক কৰিডৰ যেতিয়াই আমি আইমেকৰ কথা পাতিলোঁ সেইখিনি সময়তে এই যোনবিলাক গাজাৰ পৰা ওলাই পেলাই যোনবিলাক আমাৰ গাজাৰ যিমানখিনি টেৰৰিষ্ট আছে গোটেইখিনি হামাছে উঠাই পেলাই ইজৰাইলৰ ওপৰত এটাক কৰি দিলে তেতিয়াৰ পৰা এইটো ষ্টাৰ্ট হ'ল ৱাৰখন বুজি পাই আছে তো চামথিং ইজ শ্বেপিং আপ এতিয়া এইটো কি হয় এইটো আমি কথা পাতিম পিছত ঠিক আছে এণ্ড দেন ইম্পেক্ট অন ক্ৰুড অইল প্ৰাইচেছ যোনটো মই অলৰেডি আপোনালোকক ক'লোঁ তো এইকেইটা প্ৰব্লেম আমাৰ হ'ব যদি ইজৰাইল আৰু ইৰাণৰ মাজত এটা ডাইৰেক্ট কনফ্লিক্ট লাগি যায় তাতছেও ডাঙৰ প্ৰব্লেম ইণ্ডিয়া বুলি নহয় গোটেই ৱৰ্ল্ডে ফেচ কৰিব ইজ দ্য প্ৰব্লেম অফ ৱৰ্ল্ড ৱাৰ 3 এতিয়া আপোনালোক যদি ভিডিঅ' লাগে মই বাৰে বাৰে কৈছোঁ প্লিজ কমেণ্ট ডাউন মই আপোনালোকৰ ইণ্টাৰেষ্টটো চাব কৈছোঁ কিমান ইণ্টাৰেষ্ট আছে আপোনালোকৰ জিঅ' পলিটিক্সত জানিবৰ কাৰণে ইণ্টাৰেষ্ট দেখালে মোৰো ভিডিঅ' বনাই পেলাই ভাল লাগে ঠিক আছে তো আপোনালোকে মোক কমেণ্টত দিব লাগিব কিন্তু কি উই ৱান্ট এ ভিডিঅ' অন দ্য মিডল ইষ্ট টেনশ্যনছ বা মিডল ইষ্টৰ ওপৰত আমাক এটা ভিডিঅ' লাগে আপোনালোকে সেনেকৈ কমেণ্ট কৰিলেও হৈ যাব অ'কে তো ইয়াতে এটা কুৱেশ্যন এটা দিছোঁ আমি আপোনালোকক হুইচ অফ দ্য ফলোইং ইজ নট এ ডাইৰেক্ট ইমপ্লিকেশ্যন অফ দ্য ইজৰাইল ইৰাণ কনফ্লিক্ট অন ইণ্ডিয়াছ ইকনমি কোনটো হয় আপোনালোকে মাৰ্ক কৰি ক'ব পাৰে আনচাৰটো আপোনালোকে কমেণ্টছত দিব পাৰে অ'কে কামিং টু দ্য ছেকেণ্ড কাৰেণ্ট এফেয়াৰ্ছ দেট ইজ ইণ্ডিয়া এণ্ড ফ্ৰান্স ষ্ট্ৰেটেজিক ডায়লগ ঠিক আছে তো ইণ্ডিয়া আৰু ফ্ৰান্সৰ ৰিচেণ্টলি বাইলেটাৰেল ৰিলেশ্যনছখিনি বহুত লেভেলছত ইম্প্ৰুভ হৈছে লেটছ টক এবাউট দিছ এতিয়া এইটো কিয় হৈছে লেটছ আণ্ডাৰষ্টেণ্ড ইণ্ডিয়া আৰু ফ্ৰান্স দুখন বেলেগ বহুত পাৱাৰফুল কাণ্ট্ৰিজ two of the potential superpowers of the world হয় নে নহয় ফ্ৰান্সো বহুত এটা নিউক্লিয়াৰ পাৱাৰ হয় ইণ্ডিয়াও এটা নিউক্লিয়াৰ পাৱাৰ হয় potential superpower of the world France is also a part of the UNSC United Nations Security Council বুজি পাই আছে তো ফ্ৰান্স আৰু ইণ্ডিয়াৰ ৰিলেশ্যনছ এতিয়া বাঢ়ি কিয় গৈ আছে দ্যাট ইজ বেচিকেলি বিকজ অফ দ্য ইণ্ডো পেচিফিক ৰিজন মই কি ক'লোঁ দ্য ইণ্ডো পেচিফিক ৰিজন এইটো কি হয় ইণ্ডো পেচিফিক ৰিজন ইজ গোয়িং টু বি দ্য নেক্সট বেটল ফিল্ড অফ দ্য ৱৰ্ল্ড এইটো মই কোৱা নাই এইটো দুনিয়াৰ ডাঙৰ জিঅ' পলিটিকেল এক্সপাৰ্টছে কৈ আছে যেনেকৈ আজিৰ দিনত যদি মই আপোনালোকক সোধোঁ কি দুনিয়াৰ যোনটো বেটল ফিল্ড হয় কোনখন হয় চবেই ক'ব মিডল ইষ্ট চবতছে বেছি কাজিয়া তাতেই হয়নে নহয় ইজৰাইল পেলেষ্টিন ইজৰাইল লেবানন ইজৰাইল চিৰিয়া ইৰাণ ইজৰাইল হয়নে নহয় চাউদি আৰবিয়া য়েমেন চব কাজিয়া তাতেই হয় ইৰাকততো ইমান বছৰৰ আগতে ইমান কাজিয়া হৈ গ'ল হয়নে নহয় তো মিডল ইষ্ট ইজ নাও দ্য বেটল ফিল্ড অফ দ্য ৱৰ্ল্ড বাট দ্যাট ইজ গোয়িং টু চেঞ্জ কিয় এতিয়া মিডল ইষ্টখন এই বেটল ফিল্ড হোৱাৰ কাৰণটো কি আছিল কাৰণটো এইটো কাৰণে আছিল কি তাতে পেট্ৰলিয়াম পোৱা গৈছিলে ঠিক আছে তাৰ পৰা পেট্ৰলিয়াম এক্সট্ৰেক্ট হৈছিলে এণ্ড গোটেই দুনিয়াখনে স্পেচিফিকেলি দ্য টপ টিয়াৰ অফ দ্য ৱৰ্ল্ড জানে মই নাম নলওঁ কোনখন কাণ্ট্ৰি হয় সেইবিলাক কাণ্ট্ৰি তাতে সোমাই পেলাই কাজিয়া লগাই দিলে বুজি পালে কাৰণটো কি টু এক্সট্ৰেক্ট দ্য নেচাৰেল ৰিচোৰ্চেছ যোনটো পেট্ৰলিয়াম আছিলে সেইখিনি সময়ত এতিয়া নেক্সট সেইটো জেগাৰ পেট্ৰলিয়াম লাহে লাহে শেষ হৈ আহি আছে শেষ হৈ আছে মানে এনেকুৱা নহয় কি কালি পৰহি শেষ হৈ যাব ইট উইল টেক টাইম 3-4 years 10 years 20 years ইট উইল টেক টাইম বাট ইট ইজ ইভেঞ্চুৱেলি গোয়িং টু এক্সষ্ট ঠিক আছে বিকজ দিজ আৰ ফাইনাইট ৰিচোৰ্চেছ ফচিল ফুয়েলছ আৰ হোৱাট ফাইনাইট ৰিচোৰ্চেছ ইনফাইনাইটটো নহয় বুজি পাই আছে তো এইবিলাকতো নন ৰিনিউৱেবল চ'ৰ্চেছ অফ এনাৰ্জি হয় তো নেক্সট যোনটো ৰিচোৰ্চ ৰিচ এৰিয়া আছে দ্যাট ইজ দ্য ইণ্ডো পেচিফিক ঠিক আছে ইণ্ডিয়ান অ'চিয়ান এণ্ড পেচিফিক অ'চিয়ানৰ ওচৰৰ এৰিয়াবিলাক এতিয়া আমাৰ সেনেকৈ যদি মই আপোনালোকক এটা এক্সাম্পল দিওঁ দ্যাট ইজ গোয়িং টু বি দ্য চাউথ চাইনা চি সেইকাৰণে চাইনাই ইমান ডমিনেঞ্চ দেখায় ইন দ্য চাউথ চাইনা চি কাৰণটো কি বিকজ তাতে বহুতখিনি নেচাৰেল ৰিচোৰ্চেছ আছে আণ্ডাৰ দ্য চি বেড বুজি পাই আছে তো সেইটো কাৰণে চাইনাই যে এই 9 ডেছ লাইনটোৰ কথা কয় সেইটো কাৰণে দ্যাট ইজ বিকজ অফ দ্য ৰিচোৰ্চেছ দ্যাট ইজ আণ্ডাৰ দে চাইনাই সেই এৰিয়াটো কেপচাৰ কৰিব খোজা নাই এৰিয়াটো কিয় কেপচাৰ কৰিব খুজিছে সেইটো বুজক বিকজ তাতে ৰিচোৰ্চেছ আছে এতিয়া ফ্ৰান্সে কিয় ইণ্টাৰেষ্ট লৈ আছে ইণ্ডিয়াৰ লগত বিকজ ইণ্ডিয়া ইজ ওৱান অফ দ্য মষ্ট ডমিনেণ্ট পাৱাৰ্ছ ইন দ্য ইণ্ডো পেচিফিক ৰিজন
ঠিক আছে এটা আমেৰিকাৰটো অলৰেডি হোল্ড আছে ইন দ্য ইণ্ডো পেচিফিক ঠিক আছে আমেৰিকাৰ এখন আইলেণ্ড আছে ডিয়েগো গাৰ্চিয়া সেইখন ৰিসেন্টলি নিউজত আছে চাগোজ আইলেণ্ডখন ৰিসেন্টলি ইউকে আমাৰ বেসিক্যালি মাল্টি ঘূৰাই দিব লগা হ'ল মৰিশাছক ঠিক আছে এটোৰ ওপৰত যদি ভিডিও লাগে প্লিজ গিভ মি আ কমেন্ট ঠিক আছে চাগোজ আইলেণ্ডৰ ওপৰত ডিয়েগো গাৰ্চিয়াৰ ওপৰত যদি আপোনালোক ভিডিও লাগে প্লিজ গিভ মি আ কমেন্ট ইন্টাৰনেশ্যনেল ৰিলেশনছ এনেকা এটা বস্তু হয় যোনটো আপোনালোকে ডেইলি আপডেট কৰিব লাগিব ইটস ভেৰি ইন্টাৰেষ্টিং নতুন নতুন বস্তু সদায় হৈ আছে ভেৰি ইন্টাৰেষ্টিং টু আণ্ডাৰষ্টেণ্ড ঠিক আছে আপোনালোকে মোক কমেণ্টত দিব যদি আপোনালোকক চাগোজ আইলেণ্ডৰ ওপৰত এটা ভিডিও লাগে ঠিক আছে তো আমেৰিকাৰটো অলৰেডি বেছ আছে America piece potential superpower cool. Russia is already in the region. China is already in the region. India is another superpower that is in the region and one of the most dominant powers in the region. ঠিক আছে and তাৰ লগত আৰু এটা potential superpower হয় France. ঠিক আছে যাৰ এটা বহুত লেভেললৈকে ইন্ডিপেন্ডেন্ট ফৰেন পলিচি আছে ঠিক আছে তো ফ্ৰান্সে এতিয়া এই ইণ্ডো পেচিফিকত এন্ট্ৰি মাৰাৰ কথা ভাবি আছে and that is the reason India আৰু ফ্ৰান্সৰ bilateral relations এতিয়া improve হ'ব গৈ আছে ওকে আপোনালোকে চাব পাৰে ইণ্ডিয়া আৰু ফ্ৰান্সৰ যোনটো bilateral relations হয় এটো বহুত ভাই আছে a strategic dialogue India and France share views on security and defense cooperation এটো মেইন কাৰণটো এটো আছে আমাৰ যোনটো ন্যাশনাল সিকিউৰিটি এডভাইজাৰ হয় মিস্টাৰ অনিল আজিত ডোভাল ভেৰি ইম্পৰ্টেন্ট ভেৰি ইমিনেন্ট পাৰ্সোনালিটি ইয়াৰ কথা আপোনালোকে জানিব লাগে তেওঁ ৰ এজেন্টৰ পৰা কেনেকৈ কি কৰি পেলাই ক'ত কাম কৰি আছে পাকিস্তানৰ নিউক্লিয়াৰ যেকা প্ৰগ্ৰাম চলি আছিল তাতেও তেওঁ কাম কৰিছিল আপোনালোকে আজিত ডোভালৰ কথা জানিব লাগে ভেৰি ইমিনেন্ট পাৰ্সোনালিটি অফ ইণ্ডিয়া ঠিক আছে এণ্ড ফ্ৰেঞ্চ কাউন্টাৰপাৰ্ট ইমানুৱেল বনো এমফেচিছ অন দ্য ষ্ট্ৰেটেজিক autonomy of India and France. ঠিক আছে very important. Major areas of cooperation আপোনালোকে চাব পাৰে strategic partnership, defense cooperation is the main thing. যদি ডিফেন্সত ফোকাস কৰি আছে অলৰেডি আপোনালোকে জানে কি ফ্ৰান্সে আমাৰ সাবমেৰিন বনোৱাত আমাক বহুত হেল্প কৰি আছে বুজি পাইছে আমাৰ ফ্ৰান্সে আমাক ৰাফাইল ফাইটাৰ জেটছ কেখন দিছে তো ফ্ৰান্স ইজ এ ভেৰি ৰিলায়েবল পাৰ্টনাৰ অফ ইণ্ডিয়া আমাৰ ইণ্ডিয়াৰ সবৰ লগতে ভাল ৰিলেশ্যনছ আছে আমাক কয় ন ভাসুদেভাই কুটুম্বকম আমাৰ সবৰ লগতে ভাল হোল ৱৰ্ল্ড ইজ আৱাৰ ব্ৰাদাৰ ঠিক আছে ওকে মুভিং অন চ্যালেঞ্জেস কি হয় আমি ইটালৈকে FTA এটা সাইন কৰিব পৰা নাই প্ৰথম বস্তু ডিফাৰিং ডিফেন্স এণ্ড সিকিউৰিটি প্ৰায়ৰিটিজ দুইটাৰে আইডিওলজি অন সিকিউৰিটি ইজ ডিফাৰেণ্ট এণ্ড ইন্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট কনচাৰ্নছ এইবিলাক সৰু বস্তু হয় দিছ কেন বি ইভেঞ্চুৱেলি অভাৰটাৰ্নড ঠিক আছে এইবিলাক ইভেঞ্চুৱেলি অভাৰটাৰ্ন কৰিব পৰা যায় এটা আপোনালোকে এটা কোৱেশ্চন কওক হুইচ অফ দ্য ফলোইং এক্সাৰচাইজেছ ইজ কণ্ডাক্টেড বিটুইন ইণ্ডিয়া এণ্ড ফ্ৰান্স কোনটো এক্সাৰচাইজ শক্তি বৰুণা গাৰুদা নে সমুদ্ৰ শক্তি কোনটো হয় প্লিজ কমেণ্টত দিব ভেৰি ইম্পৰ্টেণ্ট জানিব লাগে ইণ্ডিয়া আৰু ফ্ৰান্সৰ মাজত যোনটো মিলিটাৰী এক্সাৰচাইজ হয় সেইটোৰ নামটো কি Okay, comments at Dibamuk. Okay, now coming to another current affairs that is BharatJen, a government-backed AI initiative. It is key hoy. Bottom side of BharatJen is a pioneering initiative in the generative AI designed to revolutionize the public service delivery. বুজি পাই আছে এতিয়া আমাৰ গভৰ্ণমেণ্টখনে কি কৰি আছে AI ইউজ আৰ্টিফিচিয়েল ইন্টেলিজেন্স ইউজ কৰিব খুজি আছে ইন হুইচ সেক্টৰ যোনটো সেক্টৰত আমি অলপ পিছুৱাই আছো কোনটো সেক্টৰত পিছুৱাই আছো পাব্লিক সাৰ্ভিস ডেলিভাৰী মানে কি পাব্লিক কলেজ আমাৰ যোনবিলাক গভৰ্ণমেণ্ট স্কিমছ বনাতটো বনি যায় পেপাৰতে থাকি যায় মানুহে নাপায় সেই স্কিমছবিলাক তা সেইকাৰণে এতিয়া AI ইউজ কৰি পেলাই যাতে মানুহে যোনবিলাক গভৰ্ণমেণ্ট স্কিমছ বনে সেইবিলাক ভালকে পায় সেইটোৰ কাৰণে আমাৰ এইবিলাক AI ইন্টিগ্ৰেট কৰিব খুজিছে এণ্ড দ্যাট ইজ দ্য নেম ভাৰতজেন ঠিক আছে ভাৰতজেন ঠিক আছে আপোনালোকে চাব পাৰে and through developing a suite of foundation models in language, speech and computer vision was inaugurated in the virtual presence of Dr. Jitendra Singh, Union Minister of the State. ठीक है सर very important enhancement of public services utilizes generative AI to improvise service delivery in diverse sector. ठीक है सर basically আমি LLM use কৰিম large language models. ঠিক আছে LLM বুলি এটা বস্তু আছে যোনক large language model বুলি কয় এটা চাব পাৰে multimodal large language model and project specifically for Indian languages. বেলেগ যাতে কোনবা মানুহে যদি কিবা এটা ওয়েবসাইট খুলে সাপোজ কৰক এটা তামিলনাডু বা কোনবা এটা মানুহ খুলি আছে এটা ওয়েবসাইটটো আছে ইংলিছত কি মানুহে বুজি পোৱা নাই এটা AI ইউজ কৰি আমি সেই মানুহজনক তামিলতে সেই ওয়েবসাইটটো দিব পাৰিম ঠিক আছে this will be the power of AI is very powerful provided we use it properly this is going to be a revolutionary step in improving public service delivery তো এটো আপোনালোকে মনত ৰাখক ভাৰত জেনৰ কথা আপোনালোকে মনত ৰাখক ঠিক আছে multilingual and multimodal models প্ৰথম কথা কি ফিচাৰ্স ভাৰতীয় ডাটা সেট বেসড ট্ৰেইনিং ফোকাসিং অন ইন্ডিয়া স্পেসিফিক ডেটা মানে ডেটাটো অকল ইণ্ডিয়াৰ হ'ব ওপেন সোর্স প্ল্যাটফর্ম প্রমোটস ট্রান্সপারেন্সি এন্ড অ্যাক্সেসিবিলিটি ট্রান্সপারেন্ট হ'ব সিন্স ইট অনলাইন হয় ঠিক আছে তাৰ লগতে জেনাৰেটিভ AI ইকোসিস্টেম সাপোর্টস গ্ৰোইং AI ৰিসাৰ্চ কমিউনিটি ইন ইণ্ডিয়া অলসো এটো বস্তু আমাক আৰু এটা বস্তু হেল্প কৰিব যোন মই ক'ব খুজিছো ইয়াতে কি ইণ্ডিয়া নৰ্মেলি টেকনলজিক্যাল ডেভেলপমেন্ট বা টেকনলজি একুৱায়াৰ কৰাত অলপমান স্লো থাকে নৰ্মেলি যে আমি দেখা পাওঁ দিস ইজ এ স্যাড ৰিয়েলিটি অফ আৱাৰ কান্ট্ৰি কি আমি টেকনলজি একুৱায়াৰ কৰাত অলপমান স্লো থাকো তো সেইকাৰণে ইণ্ডিয়া এবাৰ এতিয়া আমি এটা নেক্সট ৰেভলিউশ্যন এটা আছো দ্যাট ইজ দ্য AI ৰেভলিউশ্যন হয়নে নহয় তো আমি তাৰ আগতে থিয় হৈ পেলাই উই ৱান্ট টু এমব্ৰেছ ইট পটককে আমি এই টেকনলজিটো এমব্ৰেছ কৰিব খুজিছো ওকে ভেৰি ইম্পৰ্টেণ্ট এটা সৰু কোৱেশ্চন which of the following institutions is leading the BharatJen project IIT Delhi Bombay Bangalore নে IISc Bangalore কোনখন হয় আপোনালোকে মোক কমেন্টছত দিব পাৰে ঠিক আছে তাৰ লগতে এটা নতুন কোর্স
আমাৰ the VAJRA course already আপোনালোকে জানে চাগে is going to revolutionize the education like quality providing quality education আমি অকল 2100 rupees আপোনালোকে এটা ফাউন্ডেশন কোর্স প্রভাইড কৰি আছো আপোনালোকে পুরা যিমানখিনি সাবজেক্টস সবৰে ফাউন্ডেশন বেসিক্যালি কনসেপ্টস ক্লিয়াৰ কৰিব পাৰিব very important ঠিক আছে টপ ফ্যাকাল্টিজৰ পৰা আপোনালোকে কনসেপ্টস ক্লিয়াৰ কৰিব পাৰিব very important and very affordable price because চাও ইণ্ডিয়াৰ এটাই প্ৰবলেম আছে কি যোনটো আমাৰ যোনটো মিডল ক্লাছ হয় যোনটো লোৱাৰ ক্লাছ হয় তাৰ বেসটো বহুত ডাঙৰ ঠিক আছে ওপৰত অকল 1% মানুহ বহি আছে যোনে গোটেই ওয়েলথখিনি কন্ট্ৰোল কৰি আছে তাৰ মেইন কাৰণটো হ'ল ল্যাক অফ কোৱালিটি এডুকেশ্যন কোৱান্টিটি এডুকেশ্যনটো সবৰে আছে ঠিক আছে এডুকেশ্যন ডিগ্ৰীটো সবৰে আছে বাট সিহঁতৰ নলেজ নাই তো আপোনালোকৰ মেইন ফোকাস কিহৰ ওপৰত হ'ব লাগে নলেজৰ ওপৰত হ'ব লাগে এণ্ড নলেজ একুৱায়াৰ কৰিবৰ কাৰণে আমি এইটো VAJRA batchটো আপোনালোকৰ কাৰণে লৈ আছো ইউ কেন কন্টেক্ট অন দ্য নাম্বাৰ তলত দিয়া নাম্বাৰটো আপোনালোকে কন্টেক্ট কৰিব পাৰে টু নো মোৰ এবাউট দ্য VAJRA course okay moving on to the namaste scheme of the central government ঠিক আছে নামটো কি National Action for Mechanized Sanitation Ecosystem ঠিক আছে is a scheme by the Ministry of Social Justice and Empowerment to provide safety and dignity of the sanitation workers in India এটা বেসিক্যালি আমাৰ যোনবিলাক সেপ্টিক ট্যাঙ্কস আছিল আগতে ঠিক আছে সেপ্টিক ট্যাঙ্কস বিলাক আগতে ম্যানুয়ালি ক্লিন কৰা হৈছিল ম্যানুয়াল স্ক্যাভেঞ্জাৰ্স বুলি কোৱা হৈছিল মানুহবিলাকক যোনে ক্লিন কৰিছিল সেইবিলাক বস্তু গৈ পেলাই ভিতৰত গৈ সোমাই পেলাই ঠিক আছে তো সিহঁতৰ হেলথৰ ওপৰত এটা বহুত ডাঙৰ ইমপ্লিকেশন আপোনালোকে কেতিয়াবা ভাবি চাইছে আই এম মোষ্ট শিওৰ কি আপোনালোকে ভাবি চোৱা নাই এইটো কথা যোনবিলাক মানুহে সেই সেপ্টিক ট্যাঙ্কস বিলাক সাফা কৰে যোনবিলাক মানুহে সেই কামবিলাক কৰে সিহঁতৰ কথা কোনে ভাবিব বুজি পাইছে সিহঁতৰ খেতি যে ম্যানুয়ালি কামটো কৰিব লগা হয় সিহঁতি কি ইমান বেয়া গুণ্ড ইমান ডেঞ্জাৰাছ মানে পয়জনাছ ফিউমছ ইনহেল কৰিব লগা হয় সেইবিলাক বস্তু কোনে বুজি পাই আছে তো সেইটো কাৰণে আমাৰ এই নমস্তে স্কিমটো ৰিসেন্টলি আনা গৈছে দিস স্কিম এইমছ টু ৰিডিউস দ্য নাম্বাৰ অফ ডেথস অফ স্যানিটেশন ওয়ার্কার্স এন্ড প্রমোট দ্য ইউজ অফ মেকানাইজেশন ইন ক্লিনিং অপারেশনস তো আমি এই যোনটো সেপ্টিক ট্যাঙ্ক ক্লিন কৰা যোনটো প্ৰসেস হয় সেইটো মেকানাইজ কৰিবৰ কাৰণে ট্ৰাই কৰি আছো ঠিক আছে গোল চাব পাৰে বেসিক্যালি আমি মেকানাইজ কৰিব ট্ৰাই কৰি আছো এলিমিনেট ফেটালিটিজ ইন দ্য স্যানিটেশন ওয়ার্ক ঠিক আছে বাই সেপ্টেম্বৰ 2024 3,326 ULBs profiled and 38,000 SSWs. Some states like Kerala and Rajasthan completed profiling, while others like Andhra Pradesh and Uttar Pradesh are in the process. ঠিক আছে তো ইহঁতে কিমানখিনি লেভেলছ ৰখাব পাৰিছে সেইটোৰ জাষ্ট এটা হেৰি হয় তো ম্যানুয়াল স্ক্যাভেঞ্জিং হয় কি বেসিক্যালি হিউম্যান এক্সক্ৰিটা ফ্ৰম সিওয়াৰ সেপ্টিক ট্যাঙ্কস হাতেদি উঠোৱাটোকে ম্যানুয়াল স্ক্যাভেঞ্জিং বুলি কয় এটা কিছুমান কনস্টিটিউশন সেফগাৰ্ডছ সিহঁতৰ আছে বাট সিহঁতে নাপায় দ্যাট ইজ দ্য স্যাড ৰিয়েলিটি অফ দ্য কাণ্ট্ৰি সেইকাৰণে এই স্কিমটো বহুত ইম্পৰ্টেণ্ট যাতে এই যোনবিলাক স্যানিটেশন ওয়াৰ্কাৰ্ছ হয় সিহঁতে হাতেদি এইবিলাক কাম কৰিব লগা নহয় এণ্ড আমি তাতে মেচিনাৰী ইন্ট্ৰডিউস কৰিব পাৰোঁ টেকনলজি ইন্ট্ৰডিউস কৰিব পাৰোঁ আজিৰ দিনতো টেকনলজি আমি ইন্ট্ৰডিউস কৰিব পাৰিব লাগে এইবিলাক সেক্টৰছত হয়নে নহয় তো টেকনলজি আমি তাতে ইন্ট্ৰডিউস কৰিব পাৰোঁ সিহঁতৰ ডেথছখিনি আমি ৰখাব পাৰোঁ এণ্ড হিউমেন ইণ্টাৰভেনশ্যন যিমান কম পাৰোঁ এইবিলাক কামত স্পেচিফিকেলি এইবিলাক কামত আমি ৰখাব পাৰোঁ অ'কে ভেৰি ইম্পৰ্টেণ্ট স্কিম way forward আপোনালোকে চাব পাৰে অলৰেডি মই আপোনালোকক কৈ দিলোঁ now what is the primary objective of the namaste scheme very easy আমি এটা ডিসকাস কৰিছোঁ please give the answer in the comments below তাৰ লগতে আৰু এটা কাৰেণ্ট এফেয়াৰ্স that is Israel's ban on the UN chief the recently Israel আৰু এটা কাম কৰিছে ইজৰাইল বহুত নিউজত আছে ঠিক আছে কাৰণটো এইটো because Israel is now the hotbed of current affairs currently ইজৰাইলে ৰিসেন্টলি আমাৰ ইউনাইটেড নেশনছৰ যোনজন চিফ হয় এন্টোনিও গুটেৰেছ তেওঁক ৰিসেন্টলি ব্যান কৰি দিছে এণ্ড ব্যান কৰা কাৰণটো কি ব্যান কৰা কাৰণটো এইটো হয় ইজৰাইলে কৈছে ৰিসেন্টলি ইৰাণে more than 200 ঠিক আছে around 200 ballistic missiles ইজৰাইললে ফায়াৰ কৰি দিছে ঠিক আছে এণ্ড যোনজন ইউএন চিফ হয় ইউএন তো নৰ্মেলি কয় কি we support peace but UN is literally a joke right now ঠিক আছে ইউএনে না কিবা ৰখাব পাৰিছে এখন ওয়াৰ ইউএনে ৰখাব পৰা নাই না ৰাছিয়া ইউক্ৰেইন পাৰিলে না ইজৰাইল পেলেষ্টিন পাৰিলে না ইজৰাইল লেবানন পাৰিছে এতিয়া কালি পৰহি ভিতৰত ইজৰাইল ইৰাণৰ মাজত লাগিব সেইখনো পৰা নাই ৰখাবৰ কাৰণে বুজি আছে তো ইউএন ইজ লিটাৰেলি বিকামিং আ জোক এণ্ড সেইকাৰণে ইজৰাইলে ৰিসেণ্টলি ক'লে কি ইৰাণে যে আমাৰ ওপৰত এটাক কৰিলে এণ্টনিও গুটেৰেছে সেই বস্তুটো কণ্ডেম কিয় কৰা নাই সেইটো যে কণ্ডেম নকৰিলে সেইকাৰণে ইজৰাইলে ক'লে কি আমি বেন কৰি দিম ইউএনৰ চিফক কিন্তু পাত্তাই নিদিয়ে ইজৰাইলৰ মেণ্টেলিটিটো বহুত বেলেগ এনেতো হ'বও লাগিব সেই তাৰ পিছপিনে কাৰণ আছে তাৰ পিছপিনে কাৰণটো আমি ইজৰাইলৰ হিষ্ট্ৰী জানিব লাগিব ঠিক আছে যদি আপোনালোকক আৰু এটা ভিডিঅ' লাগে অন ইজৰাইলছ হিষ্ট্ৰী তো প্লিজ টেল মি ইন দ্য কমেণ্টছ বিলো ঠিক আছে তো ইজৰাইলে ৰিসেণ্টলি এণ্টনিও গুটেৰেছকো ব্যান কৰি দিছে বিকজ হি ডিড নট কণ্ডেম ইৰাণছ মিছাইল ষ্ট্ৰাকছ অন ইজৰাইল ঠিক আছে ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে তাৰ লগতে এইবিলাক আপোনালোকে অলপমান চাব পাৰে হিষ্ট্ৰী অফ ইজৰাইল ইউএন টেনশ্যনছ ইউএন আৰু ইজৰাইলৰ মাজত সদায় এটা তচল চলিয়ে থাকে বিকজ ইজৰাইল এনেকুৱা এখন কাণ্ট্ৰি হয় যোনে কাৰো কথা নৰ্মেলি নুশুনে ঠিক আছে সিহঁতি সেইটোৱে কৰে নিজৰ সাৰ্ভাইভেলৰ কাৰণে যি ইম্পৰ্টেণ্ট হয় সিহঁতি সেইটোৱে কৰে তো ইজৰাইল ইজ গোয়িং টু বি ইন দ্য নিউজ তাৰ ৰিলেটেড যি আপডেটেড ভিডিঅ'ছ আহে আই উইল ট্ৰাই টু ব্ৰিং ফৰ ইউ প্লিজ মোক আপোনালোকৰ পৰা এটা বস্তুৱে লাগে দ্যাট ইজ কমেণ্টছ ঠিক আছে প্লিজ কমেণ্ট ঠিক আছে মই জানো কি আপোনালোকৰ ইণ্টাৰেষ্ট আছে সেই ভিডিঅ'বিলাক চাবৰ কাৰণে ঠিক আছে মোৰতো বনাই পেলাই বস্তুবিলাক ভাল লাগে ঠিক আছে তাৰ লগতে এটা আপোনালোকে চাব পাৰে হুইচ অফ দ্য ফলোইং এটা কুৱেশ্যনটো দিয়া নহয় চ' আই এম চৰি এটা কুৱেশ্যনটো দিয়া নহ'লে ঠিক আছে
তাৰ লগতে আমাৰ এটা এনফোৰ্সমেন্ট ইন্সপেক্টৰৰ এটা কোৰ্স চলি আছে যেটো আপোনালোকে কোৰ্সটো যোনটো পৰীক্ষা আহি আছে EI ইন্সপেক্টৰ এনফোৰ্সমেন্ট ইন্সপেক্টৰ তাৰ কোৰ্সটো ইনফৰমেশন আমি ইয়াতে দি দিছো আপোনালোকে তলত দিয়া নম্বৰত কন্টাক্ট কৰিব পাৰে তাৰ লগতে আমাৰ যোনটো ব্ৰহ্মাস্ত্ৰ আৰু এবাৰ দেখাই দিছো অলৰেডি চলি আছে very important a complete foundation course with personalized mentorship আপোনালোকে পাব তো this was it from today thank you everyone